নমস্কাৰ আজিৰে ভিডিঅ'টো জানো কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ বাবে নৱেম্বৰৰ মাহটো কেনেকুৱা যাব তালব্য সূুন্য সন্ত্য স গ এইকেইটা খৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ কুম্ভ ৰাশি কিছুমানৰ গ আখৰটোৰে মকৰ ৰাখিও হয় চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা খৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰে ভিডিঅ'টোত আমি এইবিলাক পইণ্ট ভালদৰে আলোচনা কৰিম স্বাস্থ্য ধন উপাৰ্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব চৰকাৰী চাকৰি ব্যৱসায় ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কিমানখিনি

যিটো কাম কৰিব পৰা ক্ষমতা সেই ক্ষমতাটো অকণমান ডাউন হ'ব পাৰে এইখিনি সময়ছোৱাত অলপ এলাহ ভাৱটো অলপ বেছি দেখা দিব পাৰে অলপ গাৰ বিষ অলপ হ'ব পাৰে এইখিনি সময়ছোৱাত সাৱধান হ'ব ৰোগৰ স্থানত মংগল গ্ৰহটো ইয়াতে নিশস্ত ৰাখিত আছে এইখিনি সময়ছোৱাত মংগল গ্ৰহটো ৰিলেটেড যিবিলাক বেমাৰ থাকে এইবিলাক ক্ষেত্ৰত বিশেষকে সাৱধান হ'ব লাগিব ৰাহুৰ দৃষ্টিও আহিছে ইয়াতে চ' এলাৰ্জিজনিত প্ৰব্লেম বা শ্বাস প্ৰশ্বাসজনিত যিবিলাক প্ৰব্লেম হয় হাঁহফজনিত কমপ্লেইন এইবিলাক ক্ষেত্ৰত সাৱধান হ'ব লাগিব আপোনালোকৰ হৃদৰোগ বা জ্বলন বা উশাহত কষ্ট পোৱা তেনেকুৱা ধৰণৰ যদি বা মিৰ্গী বা পাইলছৰ প্ৰব্লেম হৈ আছে তেতিয়াহ'লেও আপোনালোকৰ কাৰণে এইখিনি সমস্যা বেছি সাৱধান হ'ব লাগিব ৰক্তচাপজনিত যদি প্ৰব্লেম আছে চকুৰ অসুখ যদি হৈ আছে তেতিয়াহ'লেও আপোনালোকে সাৱধান হ'ব লাগিব হাড়ৰ মজা ৰোগ বা খজুৱতি ৰিলেটেড যদি কিবা কমপ্লেইন পাই আছে এইখিনি সমস্যা অধিক সাৱধান হ'ব লাগিব স্কীন ৰিলেটেড আপোনালোকৰ এলাৰ্জি বা খজুৱতি এইখিনি সমস্যাত হোৱাটো স্বাভাৱিক আপোনালোক অলপ চাফ চিকুনতা মেইনটেইন কৰিলে নিশ্চয় আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব এতিয়া জানো হওক আপোনালোকৰ ধন উপাৰ্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব উপাৰ্জন আৰু সঞ্চয় উপাৰ্জনৰ ঘৰৰ মালিক আৰু আপোনালোকৰ সঞ্চয়ৰ ঘৰৰ মালিক দুটাই বৃহস্পতি গ্ৰহটো ইয়াতে চতুৰ্থ ঘৰত আছে বৃহস্পতি গ্ৰহটোৰ কাৰণে এই চতুৰ্থ গ্ৰহটো বিশেষ ভাল বৃহস্পতিৰ দৃষ্টিও আছে আপোনালোকৰ কৰ্মস্থানত চ' বৰ্তমান সময়ছোৱাত কৰ্মপ্ৰাপ্তিৰ কাৰণে ভাল হ'ল কৰ্মস্থানত বুধৰ স্থিতিও আছে বৃহস্পতিৰ দৃষ্টিও আহিছে শুক্ৰ গ্ৰহটো সাত তাৰিখে ইয়াৰ পৰা ইয়াতে যাব চ' শুক্ৰ গ্ৰহটোৰ কথা বাৰু ইয়াতে বেছিকৈ নকওঁ কিন্তু বৃহস্পতি আৰু বুধৰ ডাইৰেক্টলি যিহেতু গোটেইটো মাহ প্ৰ ভাৱ আছে যিসকলে টিচিং লাইনত জইন হ'ব বিচাৰি আছে বা টিচিং লাইনত সফলতা পাব বিচাৰি আছে শিক্ষকতাৰ লাইনত নিজৰ কেৰিয়াৰ বনাব বিচাৰি আছে তেওঁলোকৰ কাৰণে বহুত ভাল এইখিনি সময়ছোৱাত চৰকাৰী চাকৰি প্ৰাপ্তিৰ ক্ষেত্ৰতো ভাল দেখা গৈছে বৃহস্পতিৰ স্থিতি যিহেতু আপোনালোকৰ চতুৰ্থ ঘৰত আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকে বৃহস্পতিৰ ফালৰ পৰা যথেষ্টখিনি চাপৰ্ট লাভ কৰিব পাৰিব আপোনালোকৰ প্ৰপাৰ্টি ৰিলেটেড ক্ষেত্ৰতো এইখিনি সময়ছোৱাত ভাল দেখা গৈছে আপোনালোকৰ যদি মিউজিক বা এণ্টাৰটেইনমেণ্ট ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হয় তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল ইয়াতে এতিয়া বাৰু মই আপোনালোকক ধনৰ স্থানৰ কথাই কৈ দিছোঁ ধনৰ স্থানত আপোনালোকে দেখিবলৈ পাইছে যে ৰাহুৰ স্থিতি আছে মনৰ কিছুমান সংশয় ভাৱ বা মনৰ কিছুমান উচ্চবিলাসৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ খৰচত অধিক হ'ব পাৰে আপোনালোকে অলপ সাৱধান হ'ব লাগিব খৰচৰ ক্ষেত্ৰত আপোনালোকে অলপ ভাবি চিন্তি খৰচ কৰিব অন্যথা আপোনালোকৰ জমা ধনটো অৱনমিত হ'ব পাৰে কাৰণ কৈছোঁ আপোনালোকৰ খৰচৰ ঘৰৰ মালিক শনিগ্ৰহটো আহি কিনে আপোনালোকৰ ৰাখিতে আছে এইখিনি সময়ছোৱাত শনিগ্ৰহটোৰ ফালৰ পৰা আপোনালোকৰ অলপ বিৰক্তি ভাৱৰ কাৰণে হওক বা বহুদিনৰ পৰা ভাবি থকা এনেকুৱা হ'ব পাৰে যে বহুদিনৰ পৰা ভাবি আছিলোঁ এইটো কিনিম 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 কিনে হঠাতে অলপ টকা আহিল লগতে আপোনালোকৰ খৰচে হৈ গ'ল এইখিনি সময়ছোৱাত অলপ খৰচৰ ক্ষেত্ৰত অধিক দেখা গৈছে আপোনালোকৰ মনৰ কিছুমান কনফিউজনৰ কাৰণেও খৰচত বৃদ্ধি হ'ব যে ভৱিষ্যতে এইটো কামত আহিব পাৰে তেনেকুৱা এনেকুৱাকৈ আপোনালোকৰ খৰচত এইখিনি সময়ছোৱাত বৃদ্ধি হোৱাটো দেখা গৈছে এতিয়া জানো হওক আপোনালোকৰ চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত চৰকাৰী চাকৰি ব্যৱসায় এই দুটা ক্ষেত্ৰত আপোনালোকৰ চাবলৈ গ'লে দশম আৰু আপোনালোকৰ সপ্তম ঘৰ দশম ঘৰটোৰ পৰা আমি চাওঁ কৰ্মস্থান বা প্ৰফেচনৰ ঘৰ আৰু ষষ্ঠ ঘৰটোৰ পৰা চাওঁ আমি চাকৰিৰ ক্ষেত্ৰত যিবিলাক চাৰ্ভিছ প্ৰভাইডাৰ হয় ঠিক আছে যা যিয়ে ছাৰ্ভিচ দিব বিচাৰে নিজৰ মানে চেষ্টা বা মজুৰী হিচাপে পাব বিচাৰে তেওঁলোকৰ ক্ষেত্ৰত ইয়াতে মংগল গ্ৰহটোৰ স্থিতি আছে মংগল গ্ৰহটোৰ দৃষ্টি পৰি আছে আপোনালোকৰ ভাগ্যস্থানতো টিচিং লাইনৰ ক্ষেত্ৰতটো ভাল বুলি অলৰেডিটো ক'লোৱেই বৰ্তমান সময়ছোৱাত যদি আপোনালোকে পুলিচ বা ডিফেন্স বিভাগত যদি চাকৰি পাব বিচাৰি আছে সেইটো ক্ষেত্ৰতো ভাল কিন্তু অলপ কষ্ট কৰিব লাগিব টিচিং লাইনটো অলপ বেছি সহজে পাব আপোনালোকে পুলিচ বিভাগ বা আপোনালোকে মেকানিকেল ইঞ্জিনিয়াৰিং বা অস্ত্ৰোপচাৰৰ ডক্তৰ এইবিলাক ক্ষেত্ৰত যদি আপোনালোকে চাকৰি পাব বিচাৰি আছে অলপ মেহনত কৰক কষ্ট কৰক আপোনালোকে বহুত ভাল ফালে পাব পাৰিব ব্যৱসায়ৰ কাৰক বোধগ্ৰহটো আপোনালোকৰ কৰ্মচাৰীত থকাৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ ব্যৱসায়ত উন্নতিও দেখা গৈছে ব্যৱসায়ৰ ঘৰৰ মালিক আপোনালোকৰ কাৰণে ৰবি গ্ৰহটো যে ভাগ্যস্থানত নিশস্ত ৰাখি থাকে ষোল্ল তাৰিখলৈকে ষোল্ল তাৰিখে ৰবি ইয়াৰ পৰা আপোনালোকৰ ইয়াতে যাব দশম ঘৰত যাব যেতিয়া দশম ঘৰত যাব তেতিয়া আপোনালোকৰ ৰবিৰ ফালৰ পৰা বেছি ছাপৰ্ট লাভ কৰিবলৈ পাৰিব আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত বিশেষভাৱে ভাল হ'ব আপোনালোকৰ কাৰণে যিটো ব্যৱসায়ৰ ঘৰৰ মালিক যিহেতু এটা ভাল স্থিতিত থাকিব এইটো এটা অতিশয় ভাল স্থিতি হ'ব কিন্তু ব্যৱসায়ৰ ঘৰত যিহেতু শনিগ্ৰহটোৰ দৃষ্টি আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ অলপ সাৱধান হ'ব লাগিব পাৰ্টনাৰশ্বিপৰ ব্যৱসায়ৰ ক্ষেত্ৰত শনিগ্ৰহটোৰ দৃষ্টি কেনেকুৱা সপ্তম দৃষ্টিয়ে অন্যায়ত লিপ্ত কৰাব বিচাৰে শনিগ্ৰহটোৰ সপ্তম দৃষ্টি যিহেতু আপোনালোকৰ ব্যৱসায় ঘৰত আহি আছে আপোনালোকৰ এইখিনি সময়ছোৱাত নিজৰ যিসকল ব্যৱসায়িক পাৰ্টনাৰ আছে তেওঁলোকৰ সৈতে মনোমালিন্য হৈ পেলাই অলপ প্ৰব্লেম ক্ৰিয়েট হ'ব পাৰে অলপ সাৱধান হ'ব লাগিব আপোনালোকে ধৈৰ্য ধৰি চলিব লাগিব এইখিনি সময়ছোৱাত ব্যৱসায়ৰ ক্ষেত্ৰত অলপ সাৱধানে চলিলে হ'ল বাকী ব্যৱসায়ৰ ক্ষেত্ৰত যথেষ্ট ভাল কৰ্মস্থানত বা সন্মান প্ৰাপ্তিৰ ঘৰতো বোধৰ স্থিতি আছে বহুতেই ভাল চতুৰ্থ ঘৰতো আপোনালোকৰ বৃহস্পতিৰ স্থিতি আপোনালোকৰ প্ৰপাৰ্টি বা ব্যৱসায়িক প্ৰতিষ্ঠান এটাত এক্সপেঞ্চনৰ কাৰণে বহুতেই ভাল এইখিনি সময়ছোৱাত আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব এতিয়া জানো আহক আপোনালোকৰ ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা আপোনালোকে লাভ কৰিব পাৰিব বা কেনেকুৱা ছাপৰ্ট পাব ভাগ্যস্থানত ৰবিৰ স্থিতি এটা অতিশয় ভাল ভাগ্যস্থানত ৰবি হৈছে এটা বিশেষ কাৰক গ্ৰহ চ' বৰ্তমান সময়ছোৱাত আপোনালোকে ৰবিৰ ফালৰ পৰা যথেষ্টখিনি ভাল ফালে লাভ কৰিব পাৰিব ষোল্ল তাৰিখলৈকে এইটো ঘৰৰ কাৰক আচলতে বৃহস্পতি গ্ৰহটো হয় বৃহস্পতি গ্ৰহটো আপোনালোকৰ চতুৰ্থ ঘৰত আছে মাতৃস্থানত আছে এইখিনি সময়ছোৱাত মাৰ উপদেশ যদি মানি চলিব পাৰে তেতিয়াহ'লে ভাগ্যৰ পৰা ছাপৰ্ট লাভ কৰিব পাৰিব ধৰ্মী কৰ্মীৰ ক্ষেত্ৰত ো ঠিক ঠাক বৰ বহুত ভাল নহয় যদিও এইখিনি সময়ছোৱাত আপোনালোকৰ চলি যাব মুঠতে এনেকুৱা বৰ প্ৰব্লেমেটিক নহয় আপোনালোকৰ পিতা বা গুৰুজনৰ সৈতে অকণমান আপোনালোকৰ ইগ' ক্লাছ পাৰে এইখিনি সময়ছোৱাত সাৱধানে চলিব লাগিব নিজৰ কথাটোৱে ৰাইট বুলি ধৰি থাকিলে নহ'ব এইখিনি সময়ছোৱাত আপোনালোকে বিবেকেৰে কাম ল'ব ইম'চনেল হৈ পেলাই আপোনালোকে ডিচিশ্যন নল'ব অন্যথা আপোনালোকৰ নিজৰ গুৰু বা পিতাৰ সৈতেও আপোনালোকৰ এইখিনি সময়ছোৱাত মনোমালিন্য হ'ব পাৰে চ' সাৱধান হ'ব আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত এটা পইণ্ট ৰৈ গৈছিলে ৰাহুৰ দৃষ্টি আপোনালোকৰ কৰ্মস্থানত আহি আছে চ' আপোনালোকে যিবিলাক অনাতাৰ মাধ্যম বা যিবিলাক আপোনালোকৰ প্ৰচাৰ মাধ্যম বা মনোৰঞ্জন ৰিলেটেড যিবিলাক চাইড হয় এইবিলাক ক্ষেত্ৰত আপোনালোকে বহুত ভাল ফালে লাভ কৰিব পাৰিব ছফ্টৱেৰ ইঞ্জিনিয়াৰিং বা ডাক্তৰৰ ঔষধ ৰাজনীতি অনুসন্ধান শ্বেয়াৰ মাৰ্কেট যোৱা লটাৰী ডিটেক্টিভ যাদুগৰ বৰজনীয় বস্তু বিমান বা এভিয়েশ্যন ইণ্ডাষ্ট্ৰি এইবিলাক ক্ষেত্ৰত আপোনালোকৰ যদি জড়িত হ'ব বিচাৰি আছে আপোনালোকৰ কাৰণে সুযোগ সুবিধা বা অপৰচুনিটি আহিব এইখিনি সময়ছোৱাত বহুতে ভাল ফল লাভ কৰিবলৈ পাৰিব এতিয়া জানো হওক আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত কেনেকুৱা হ'ব লাভ ৰিলেশ্যনশ্বিপ বা বৈবাহিক জীৱন যিসকল অবিবাহিত আছে তেওঁলোকৰ কাৰণে লাভ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰতে চাই দিছোঁ আপোনালোকৰ কাৰণে লাভ ৰিলেশ্যনশ্বিপৰ ঘৰৰ মালিক হৈছে বুধ গ্ৰহটো আৰম্ভণিতে ইয়াতে আছে ষোল্ল তাৰিখৰ পিছত ৰবিও ইয়াতে আহি কিনে বুধৰ সৈতে কনজাংচন বনাব চ' ষোল্ল তাৰিখৰ পিছৰ সময়ছোৱা মানে ষোল্ল নৱেম্বৰৰ পৰা ডিচেম্বৰৰ ষোল্ল তাৰিখলৈকে এইখিনি সময়ছোৱাত বিবাহৰ ক্ষেত্ৰত বিশেষকৈ নৱেম্বৰৰ পোন্ধৰ তাৰিখৰ পৰা ডিচেম্বৰৰ পোন্ধৰ তাৰিখলৈকে এইখিনি সময়ছোৱাত আপোনালোকৰ বিবাহৰ ক্ষেত্ৰত ভাল দেখা গৈছে প্ৰেম বিবাহৰ ক্ষেত্ৰত ভাল ভাল দেখা গেছে বর্তমান সময়সা আপনাদের লাভ রিলেশনশিপের ক্ষেত্রে প্রবলেম নাই কারণ ইয়াতে কোনো ধরনের পাপগ্রহর এসোসিয়েশন হওয়া নাই শুক্রগ্রহ সাত তারিখের পিছত ইয়াতে যাব আর দৃষ্টি দৃষ্টিও আপনার লাভ রিলেশনশ্বিপর ঘর সো আপনার এইখিন সময়সা এন্টারটেইন হব প এইখিন সময়সা আপনার লাভ রিলেশনশ্বিপর ক্ষেত্র ভাল দেখা গেছে ঘুঁরা ফুরার ক্ষেত্র বিশেষ বেঁয়া নহয় এই সময়সা আপনার এন্টারটেইনমেন্টর সাইড তো যথেষ্ট ভালোই থাকিব লাভ রিলেশনশ্বিপর ক্ষেত্রে এই সময়স বা ঘোরাফুরার ক্ষেত্রে বা যা আনন্দর কারণে বিশেষকে ভাল হয়ে গেল এইখিনি সময়ছোৱাত যিসকল বিবাহিত আছে তেওঁলোকৰ কাৰণে কৈছোঁ প্ৰথম পোন্ধৰটা দিন আপোনালোকৰ কাৰণে বৰ এটা ভাল নহয় ৰবি নিশস্ত ৰাখিত আছে এইটো ঘৰত শনিগ্ৰহটোৰো দৃষ্টি আছে নিজৰ পতি বা পত্নীৰ সৈতে এইখিনি সময়ছোৱাত মনোমালিন্য হ'ব পাৰে কোনোবা শত্ৰুৰ দ্বাৰা প্ৰভাৱিত হ'ব পাৰে আপোনাৰ পত্নীয়ে এইখিনি সময়ছোৱাত বা পতিয়ে এইখিনি সময়ছোৱাত কাৰোবাৰ কথা শুনি আপোনাৰ সৈতে কাজিয়া পেচাল হ'ব পাৰে চ' দুয়োজনে এইটো বুজি পাব বুজি ল'ব যে যাৰ কুম্ভ ৰাখি হয় তেওঁৰ কথাই কৈছোঁ আপোনাৰ পতি বা পত্নীক বুজাব যে এইখিনি সময়ছোৱাত কোনো ধৰণৰ আন মানুহৰ কথা শুনি যাতে ডিচিশ্যন নলয় সেইখিনি আপোনালোকে মেইনটেইন কৰিব পাৰিলে আপোনালোকৰ বৈবাহিক জীৱনো বহুতেই ভাল চলিব এইখিনি ক্ষেত্ৰত আৰু তেনেকুৱা প্ৰব্লেম নাই এতিয়া জানো হওক আপোনালোকৰ সাধন শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধন শিক্ষাৰ ঘৰ হ'ল এইটো শুক্ৰ গ্ৰহটো আপোনালোকৰ ইয়াতে আছে সাত তাৰিখলৈকে ইয়াৰ পৰা দৃষ্টি দি আছে সাত তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো ইয়াতে যাব ইয়াৰ পৰাও আপোনালোকৰ বুদ্ধি স্থানত দৃষ্টি আহিব সাধন শিক্ষাৰ ঘৰত বৃহস্পতিৰ স্থিতি আছে এইবিলাক স্থিতি অতিশয় ভাল হ'ল এইখিনি সময়ছোৱাত আপোনালোকে বৃহস্পতিৰ ফালৰ পৰা যথেষ্টখিনি ভাল ফল লাভ কৰিবলৈ পাৰিব শুক্ৰ গ্ৰহটোৰ স্থিতি যিহেতু আপোনালোকৰ দাদা আপনার ইচ্ছাপূর্তির ঘর যাব সাত তারিখর পিছের সময়সা আপনাদের নিজের মনোবাঞ্চিত ফল সাফল্য লাভ করলে পার বৃহস্পতির স্থিতিও ইত্যাদা বহুদিনলক আছে সো আপনার কেবল পড়ক আপনাদের নিশ্চয় বহু ভাল ফল লাভ করলে উচ্চ শিক্ষাৰ ক্ষেত্রে চালে উচ্চ শিক্ষার ঘরের মালিক হয়েছে আপনার কারণে বুধ গ্রহ তো আরম্ভ এতে উচ্চ উচ্চশিক্ষার ঘর আর বেগ কোনো ধরনের পাপগ্রহর ডাইরেক্টলি এসোসিয়েশন হওয়া নাই উচ্চ শিক্ষার ঘরের মালিক ইয়াতে যেহেতু আপনাদের কেন্দ্রভ্যস্ত হয়ে আছে এই কেন্দ্র তির রোগ বনায় আছে এটা অতিশয় ভাল স্থিতি উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপোনালোকৰ সন্মান প্ৰাপ্তিৰ ক্ষেত্ৰত বিশেষভাৱে ভাল দেখা গৈছে চ' আজিৰে ভিডিঅ'টোত আমি কুম্ভৰাশিৰ ব্যক্তিসকলৰ বাবে নৱেম্বৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ